সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱে গাইছিল। অসম আমাৰ ৰূপহী গুণৰ নাই শেষ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। কথাখিনি সঁচাকৈয়ে সঁচা। আয়খমি মোৰ সুজলা সুফলা শস্য শ্যামলা, ভাৰতীয়াই ৰিখান কোণত কামৰূপ প্ৰাগজ্যোতিষপুৰ প্ৰাচীন চিনাকিটোৰ তাই আহোম কছাৰী কোচ ৰাজবংশী ৰাভা হাছংকাৰ মদাহী মিচিং বৰকাৰ বিচুতীয়া মৰাণ মটক তিৱা আদিবাসী হৰণীয়া কৰিয়া মৰিয়া আৰ্য আলপাইন খিলঞ্জীয়া বঙালী বিহাৰী ৰাজপুতীয়া উৰিয়া বৰাক ব্ৰহ্মপুত্ৰ নৰূপৰ অসমীয়া চিৰ চেনেহী স্বভাষা জননী আয়খমি মোৰ আয়খমি মোৰ। ধ্ৰুপদী স্বীকৃত আয়খমিৰ স্বকীয় লিপিধনীৰ অসমীয়া ভাষা দেৱভাষা সংস্কৃত আইৰ জননী ঐতিহ্যমণ্ডিত সংস্কৃতিৰ ধাৰা ভক্তিৰসৰ নিজৰা গুৰুদয় ৰচনা বৰগীত ভতিমা নৃত্য সত্ৰীয়া মৃদংগ তাল খল বৰকা দবা শংখ দতৰা বাহি আপুৰুগীয়া কীৰ্তন ৰসম নাম ঘোষা কথা ৰামায়ণ আদি জামন গুণমালা ভাগৱত অমৃত কথা চিৰ চেনেহী স্বভাষা জননী আয়খমি মোৰ আয়খমি মোৰ। কৃষ্টিৰ কাননাই বাৰে ৰহণীয়া লোকগীত কামৰূপী গোৱালপৰীয়া দিহা নাম বিয়া নাম বিহু দেৱদাসী হলি অজাপালিত কাৰী নাগাৰা জিকিৰ জাৰি বাগৰুম্বা খেৰাই জুমুৰাই আলিয়েলি গাং ভতেলে হামজাহাই ডাংকিয় জোনা দেৱী চাৰ দেওধানে নাও খেল বাৰাত নিচুকনি লাহি লাই মহ বাংগালা হাত চাকে কাং চিৰ চেনেহী স্বভাষা জননী আয়খমি মোৰ আয়খমি মোৰ। বীৰ্য সন্তানৰ আই তুমি জননী ত্যাগ মহত্বৰ সৃষ্টিশীল প্ৰতিভা নৰকাসুৰ বানহৰ্ষ পৃথু ভগদত্ত শংকৰ মাধৱ ভট্ট দেৱ কুমাৰীৰ ভট্ট চুকাফা নৰনাৰায়ণ লাচিত চিলাই ৰায় মণিৰাম পিয়লি খৰ্গেশ্বৰ কনকলতা মুকুন্দ গোপীনাথ ফকৰুদ্দিন সিংহ হেমদয় দেশভক্ত পদ্মনাথ অম্বিকাগিৰি চন্দ্ৰপ্ৰভা চন্দ্ৰানন্দ বিষ্ণুজ্যোতি জয়ন্ত লক্ষ্মীনাথ সুধাকণ্ঠ পাৰ্বতী প্ৰসাদ আনন্দী ৰাম নিৰ্মল প্ৰভা মহন্ত ফণী মালিক লক্ষ্য হীৰা নলিনী নৱকান্ত হীৰেণ কমলাকান্ত এলি হোমেন ফুকন ভৱেন্দ্ৰ চিৰ চেনেহী স্বভাষা জননী আয়খমি মোৰ আয়খমি মোৰ। উচ্চ হিমালয়াইৰ ৰণী বৰাক ব্ৰহ্মপুত্ৰৰ সমভূমি ৰেখা নানা জাতি ধৰ্মৰ ভিন্ন অভিৰুচি সৃষ্টিৰ সাজনাই বাৰে বৰণীয়া বিহু আনাৰ নাই চেলেং গামোচা ধুতি চুৰিয়া পিৰণ দখনা চাদৰ মেখেলা কপৌ মালতী জ্যোতি নাহৰ তগৰ তৰা দীঘলতী মাখিয়তী ভকতা বিধেকীয়া তামোল পাণ কল নাৰিকল জাতি লাও কমৰা ৰাজহংস পাৰ ময়ূৰ হাতী গড়ে শিঙীয়া কঁঠাল আমলেটেকু জলফাই লেচু পনিয়ল ত্ৰিফলা আমলখি শিলিখা ভমৰা চিৰ চেনেহী স্বভাষা জননী আয়খমি মোৰ আয়খমি মোৰ উজলা সুফলা শস্য শ্যামলা আয়খমি মোৰ।